নামিছে শীত। হঠাৎ এটা কিনকিনিয়া বৰষুণৰ পিছতে শীত নামিছে। বিশেষকৈ গুৱাহাটী মহানগৰীৰ কথাই কওক বা ৰাজ্যৰ আন আন ঠাইৰ কথাই কওক, বৰষুণ বৃহস্পতিবাৰৰ পৰা যি আৰম্ভ হ'ল আৰু তাৰ পিছতে ঠাণ্ডাৰ যি পৰিৱেশ সেয়া আৰম্ভ হৈ গৈছে। যদিওবা এতিয়ালৈকে আনকালে হয়তো আজি কিছু বছৰ পূৰ্বে এইখিনি সময়ছোৱাত গৰম কাপোৰ পিন্ধি হয়তো থাকিবলগীয়া এটা শীতৰ পৰিৱেশ আছিল, কিন্তু আজি লাহে লাহে ক'ৰবাত সেই ছবিখন যেন সলনি হ'বলৈ ধৰিছে। আজি কিছু বছৰৰ পৰা ডিচেম্বৰ মাহটোতো প্ৰায় যেন শীত পৰো নপৰোকৈয়েই পৰে, কিন্তু অৱশেষত যেতিয়া বৃহস্পতিবাৰে পুৱাৰ ভাগতে আহিলে যাক বৰষুণ, গুৱাহাটীৰ লগতে ৰাজ্যৰ বিভিন্ন ঠাইত উজনি কি নামনি অসম এক প্ৰকাৰ যেন ঠাণ্ডা নমাই আনিছে। আৰু বতৰ আগন্তুক অন্তত দুটা দিনলৈ হয়তো এই ধৰণৰ বৰষুণ থাকিব পাৰে, বতৰ ডাৱৰীয়া হৈ থাকিব। 10, 11, 12 আৰু 13 ডিচেম্বৰলৈকে ডাৱৰীয়া আকাশ থাকিব, লগতে কুঁৱলী অৰ্থাৎ শীতৰ সম্পূৰ্ণ সেই আমেজৰ এক পৰিৱেশ নামি আহিব। হঠাৎ বৃহস্পতিবাৰে পুৱাৰ ভাগৰে পৰা অহা সেই বৰষুণজাকৰ পিছতে যেন চাৰিওফালে ছবিখনে সলনি হৈ গ'ল, ঠাণ্ডা লাহে লাহে বাঢ়িল। গুৱাহাটী মহানগৰীত কংক্ৰিটৰ গুৱাহাটীত সাধাৰণতে শীতৰ প্ৰকোপ কমেই থাকে। কংক্ৰিটৰ গুৱাহাটীত যি সৰ্বনিম্ন তাপমাত্ৰা সেয়া 17 ডিগ্ৰীৰ পৰা 15 ডিগ্ৰী চেলচিয়াছলৈ নামিব পাৰে। সৰ্বোচ্চ তাপমাত্ৰা শুকুৰবাৰে 27 ডিগ্ৰী চেলচিয়াছ। একেদৰে ডিব্ৰুগড় আৰু লখিমপুৰতো ক্ৰমে 15 ডিগ্ৰী চেলচিয়াছ আৰু 16 ডিগ্ৰী চেলচিয়াছ মুঠৰ ওপৰত শীতৰ সেই পৰিৱেশ আহি গৈছে। বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা আগজাননী অনুসৰি যিহেতু আগন্তুক দিনকেইটা ডাৱৰীয়া হৈ থাকিব, এই ধৰণৰ পৰিৱেশ অনাগত 13 ডিচেম্বৰলৈকে হয়তো অব্যাহতই থাকিব। চহৰাঞ্চলৰ কথা যদিও বা কিছু সুকীয়া হয়, তাত কংক্ৰিটৰ চহৰ বুলি যাক কোৱা হয়, শীত কিছু দেৰিকৈ আহে, কিন্তু গ্ৰাম্যাঞ্চলত অৱশ্যে কিছুদিন পূৰ্বৰে পৰা শীতৰ প্ৰকোপ দেখা গৈছে। যদিও বা পূৰ্বৰ সেই আগৰ কিছু বছৰ পূৰ্বৰ দৰে সেই পৰিৱেশ আজি দেখিবলৈ পোৱা নাযায়। অসমৰ বিভিন্ন স্থানত বৰষুণ হৈ আছে আৰু এই বৰষুণৰ ফলত তিনিচুকীয়া বা যোৰহাট আচলতে ঠায়ে ঠায়ে মানুহে গৰম চাহৰ সোৱাদ লোৱাৰ লগতে জুইৰ কাষত বহি জুইৰ উম লৈছে। আগন্তুক দুটা দিনত ঘন কুঁৱলীও পৰিব পাৰে, বতৰ বিজ্ঞান কেন্দ্ৰই আগজাননী দিছে। মুঠৰ ওপৰত পূৰ্বৰ পৰিৱেশ নাথাকিলেও শীতৰ যি সুকীয়া আমেজ সেয়া কিন্তু অনুভৱ কৰিবলৈ অন্ততঃ অসমবাসীয়ে বিগত এই দুটা দিনত আৰম্ভ কৰিছে বা অনুভৱ কৰিব পাৰিছে। আৰু যিহেতু পূৰ্বৰ কথা, জলবায়ু পৰিৱৰ্তনেই হওক বা আজি কিছু বছৰ ধৰি এই লাহে লাহে এই যি ছবিখন বতৰৰ যি পৰিৱৰ্তন হৈছে, তাত কিন্তু শীতৰ যিখিনি সময় সেয়া প্ৰায় 20 দিনমান অসমত বিশেষকৈ কমি আহিছে। মন যদি আপুনি কৰিছে বিগত দুটামান বছৰৰ কথা, তেনেহ'লে ডিচেম্বৰ মাহৰ মাজভাগমানৰ পৰা আচলতে শীত পৰা আৰম্ভ হৈছে আৰু সেই অনুসৰিয়ে শীতো বৰ দীঘলীয়াকৈ জানুৱাৰী ফেব্ৰুৱাৰী মাহলৈ নাথাকে, শীতে সোনকালে বিদায় লোৱাও হৈছে। যি নহওক, সময়ৰ লগে লগে এইবোৰ পৰিৱৰ্তনো দেখা গৈছে, কিন্তু যিসকলে শীতৰ বাবে অপেক্ষা কৰি আছিল তেওঁলোকৰ বাবে অন্ততঃ তেওঁলোকৰ মুখত কিন্তু হাঁহি বিৰিঙিছে, কিয়নো শীতৰ আমেজ এতিয়া ভালকৈ ল'ব পাৰিছে।